এদিন ময়ূ ডাঙৰ মানুহ বুলেটৰ চাইলেন্সাৰ মডিফাই কৰি পেকেটো কটাই নিদিওঁ মই যেতিয়া ডাঙৰ মানুহ বিলাসী গাড়ীত বিলাসী আদান ল এদিন ময়ো মন্ত্রী এমএলএ বিলাসী গাড়ীত বিলাসী আদান ল বিদেশত ঘৰ বনাই ল বনাই ল টকা পয়সাটো পুতি থম পুতি থম হজম নোহোৱা কথাবোৰ মনৰ পৰা উলিয়াই দিম বাপেকেটোক পাত্তা নিদিওঁ মই যেতিয়া ডাঙৰ